এইটো হলো রবর গছ, পুরা গছ নাম রবর গছ। এইটো বাতি আছে, এইটো এনেকৈ পাতা যায়, এইটো আৰু গছটো এনেকৈ কটা যায়, এটা সৰু পাতি লগোৱা যায়। ইয়াতে মৰ্ণিঙত কাটে, আৰ্লি মৰ্ণিং, তাৰপিছত আইকটি গাখীৰবিলাক আহি ইয়াত জমা হয়। প্ৰায় এক ঘণ্টা দুই ঘণ্টাৰ পিছত এইটো ক্লোজ কৰা যায়। আগলৈ যাওঁ, ভিডিঅ'টো লৈ যাওঁ আগলৈ। বাগানখন পুৰা সম্পূৰ্ণ এবাৰ নিৰীক্ষণ কৰোঁ, আমি সকলোকে দেখুৱাম কিমান ৰবৰ বাগান বনাওঁতে বহুত বহুত ধৰণৰ পদ্ধতি অৱলম্বন কৰা যায়। অৱশ্যে বাগানখনটো অলপ লেতেৰা হৈছে, হাবি হৈছে, চাফা কৰিব লাগিছিলে, সময় পোৱা নাই, ছুটিও শেষ। গতিকে বেছি তললৈ নাযাওঁ, বাগানখন চাফাই কৰি দিব লাগিব, দিছোঁ বেলেগক কাটিবলৈ।